শেৱালিৰ সুবাসত আমোলমোল আজি তাইৰ পদূলি। বকুলজোপাৰ কাষতেই দূৰণিৰ পৰা সৌ সিদিনা দেখা গৈছিল তাইক গধূলি। কঁকালত পৰি কিচকিচিয়া চুলি কুচাই ইফালৰ পৰা সিফাল তাইৰ খোজত খোজ মিলাই মোলৈ চাই মিচিকাইছিল। মন যোৱাই চাওঁ ভাবিও চাবকে নাপালো। আহিনৰ গধূলিবোৰো কি অভিমানী। তাই যোৱা পৰতেই আৱৰাই দিয়ে ডাঠ কুঁৱলী। জীপাল দুবৰিত দুভৰি ভিজাই লিহিৰি তাই আঙুলিৰে হাত ভৰাই বুটলি আছে এপাহ এপাহ শেৱালি। তাইৰ কলা চুলি পুৱাৰ নৱকিৰণে লিৰিকি বিদাৰি সোণৰ সূতাৰ দৰে জিলিকাই তুলিলে। পাতল কুঁৱলী ফালি পোহৰৰ জিকিমিকিয়ে তাইৰ মুখত অপৰূপা সৌন্দৰ্য দিলে ঢালি। কাতি বিহুৰ শুভেচ্ছা থাকিল কাণৰ কাষতেই শুনা যেন পালো। হাততে এমুঠা শেৱালি গুজি দি বতাহৰ বেগত তাই কেনি গল তলকিবই নোৱাৰিলো। মই যোৱা বাটতেই ভেবা লাগি ৰলো। কত পৰ যে তাইক চাই আছিলো গমকে নাপালো। হাঁহিৰে শিলশিলনি সেউজীয়া ধাননিবোৰৰ কাষে কাষে গাভৰু জাকৰ মাজত ৰহাব টেঙাৰ জুতি লৈ সোণালী ৰঙৰ কাপোৰযোৰত জিলিকা তাইৰ চঞ্চল মুখখনি লাগি চাই থাকিলেও হেঁপাহ নপলোৱা। আন্ধাৰ নামি আহিল। লাহে লাহে পথাৰখনো বন্তি চাকিৰ পোহৰত জিলিকিলে। গাভৰুজাকো চঞ্চল মনেৰে ঘৰলৈ উভতিলে। যোৱা বাটতেই মোৰ এহাত চুই তাই ডাঠ কুঁৱলীত হেৰাই গল। মই আন্ধাৰতেই হাতখন দাঙি শুহি চালো। পুৱাৰ এই শেৱালিৰ গোন্ধ তাইৰ হাতত এতিয়াও যে মলমলায়েই আছিল।